নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ্ছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 20 জানুৱাৰী 2023 চন, যিহেতু যোৱাকালি মই শৰ্টছত আপোনালোকৰ যি মাৰ্কেট এনালাইচিছ আজিৰ বাবে সেই মাৰ্কেট এনালাইচিছ ভিডিঅ' মই আপোনালোকক ভিডিঅ' যোগেদি দিছিলোঁ। যদিহে আপোনালোকে চালে তেনেহ'লে গম পাব যোৱাকালি মই এইটো লেভেল দিছিলোঁ আৰু এই লেভেলটোৰ একুৰেট যি জেগাত মই দিছিলোঁ যে আপোনালোকে ইয়াত কালাৰ কম্বিনেশ্যন কেইটাও চাব পাৰে, যিটো ডাৰ্ক কালাৰত আছে সেইটো মানে তাত আটাইতকৈ বেছি মানে ইম্পৰ্টেণ্ট আৰু বেছি ৰেজিষ্টেঞ্চ হয়। আৰু ঠিক তেনেকৈ আপোনালোকে দেখিলে মাৰ্কেটখন গেপ আপ অপেন হ'ল, গেপ আপ অপেন হয় আমাৰ যি ডাৰ্ক কালাৰ ৰেজিষ্টেঞ্চ আছিলে সেই ৰেজিষ্টেঞ্চৰ ওচৰলৈ গ'ল আৰু তাৰ পৰাই মাৰ্কেটখন তললৈ নামি আহিলে, পুনৰবাৰ আমাৰ ৰেজিষ্টেঞ্চত যাবলৈ ট্ৰাই কৰিলে, কিন্তু ৰেজিষ্টেঞ্চত মাৰ্কেটখনে সাস্টেইন কৰিব নোৱাৰি পুনৰ তলত আহি মাৰ্কেটে ক্লোজিং কৰিলে। এয়া বেংক নিফটি আৰু নিফটি। মই নিফটি দেখাব বিচাৰিছোঁ আজি কেনেকুৱা ধৰণৰ নিফটিয়ে মোমেন্টাম কৰিলে আৰু আমি দিয়া লেভেলবিলাকত কিদৰে নিফটিয়ে কৰিলে। আপোনালোকে দেখিলে যে মই যোৱাকালি এয়া নিফটিৰ বাবে আপোনালোকক দিছিলোঁ আৰু নিফটিয়ে কি কৰিলে, প্ৰথমে মাৰ্কেটখন গেপ আপ অপেন হ'ল, অপেন হোৱাৰ পিছত একুৰেট আমাৰ ছাপৰ্টত আহিলে আৰু ছাপৰ্টত আহি আমি যি ৰেজিষ্টেঞ্চ লেভেল দিছিলোঁ সেই ৰেজিষ্টেঞ্চ লেভেললৈ মাৰ্কেটখনে উঠি গৈ একুৰেট সেই ৰেজিষ্টেঞ্চৰ পৰাই পুনৰ মাৰ্কেটখন আহি আমাৰ ছাপৰ্টত আহি বন্ধ হ'লহি। আপোনালোকে দেখিলে আৰু আজি মই ট্ৰেড দুটা কৰিছিলোঁ, এটা একেবাৰে সৰু মই ট্ৰেড কৰিছিলোঁ, যিহেতু মই বেংক নিফটিত 42,500 CE মই বাই কৰিছিলোঁ। ইয়াত মোৰ প্ৰফিট হ'ল 18,642 টকা আৰু নিফটিটো এটা সুন্দৰ বাইং আছিলে, সেই সুন্দৰ একুৰেট আমাৰ সেই ফৰ্মুলাৰ মতে মই ট্ৰেড কৰিছিলোঁ। তাত মোৰ প্ৰায় 3,000 টকা ওচৰত প্ৰফিট হ'ল। টোটেল আজিৰ দিনটোৰ 21,612 টকা প্ৰফিট হ'ল। আৰু আপোনালোকক যদি আমাৰ জংকি ট্ৰেডাৰ অফলাইন কোৰ্স যদি আপোনালোকে লৈছে তেনেহ'লে আপোনালোকে আজি বাৰে বাইও পাইছে, চেলো পাইছে, মাৰ্কেটত আমাৰ একুৰেট ফৰ্মুলাটো পাইছে। আৰু ইয়াতে ইমানখিনিয়ে আজি ভিডিঅ'টো, আজিৰ দিনটোৰ প্ৰফিট ইমানেই, 21,612 টকা। আৰু 28, 29, 30 জানুৱাৰী গুৱাহাটীৰ অফলাইন ক্লাছৰ ৰেজিষ্ট্ৰেশ্যন চলি আছে মাত্ৰ, আৰু এটা চিট আমাৰ অলৰেডি চিট ফুল হৈছে, কিন্তু এটা চিট আমি কনচিডাৰ কৰিছোঁ বৰ্তমান, এটা চিটেই আছে। যদি আপোনালোকে বিচাৰিছে তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন কৰি লওক। আৰু ইমানটোতে কৈ আজি আমাৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ, আপোনালোকৰ দিনটো শুভ হওক।